Hello friends, কি খবৰ আপোনালোকৰ আহা কৰো সকলোৰে ভাল মোৰো ভাল আৰু আপোনালোক সকলোকে মই প্ৰিয়ংকা কালেকচন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো মই ব্লেক কালৰৰ এমব্ৰয়ডাৰি কৰা মেখেলাৰ কালেকচন আৰু প্ৰথমখন হৈছে ব্লেক কালৰৰ মানে যিটো কাপোৰ দেখি আছে আপোনালোকে হেইটো কিনা হয় মিটাৰ পিস কিনা কাপোৰ ব্লেক কালৰৰ আৰু তাতে এমব্ৰয়ডাৰি কৰা হৈছে ধুনিয়া ধুনিয়া কালৰ কম্বিনেশ্যন মিলোৱা হৈছে য়েল্লো কালৰ ডিজাইন দেখিছে আপোনালোকে নিমকি ডিজাইনৰ ৰেড কালৰ হৰু হৰু পখিলাৰ বাটাৰফ্লাই নিচিনা ডিজাইন কৰা হৈছে সো এনেকে কৰি ধুনিয়াকে এমব্ৰয়ডাৰি কৰা হৈছে মেচিনত সো আপোনালোকে হেণ্ডৰো কৰিব পাৰে অলপ টাইম লাগি যায় যেহেতু মেচিনত হুনকালে হয় আপোনালোকে যদি কৰিব বিচাৰিছে জনাব আৰু জুৰা মেখেলা চাদৰ বনাই পিন্ধিব পাৰে আপোনালোকে এনেকুৱা আৰু হেণ্ডৰ যিটো আছিলে হেয়া মই দিছিলোঁ আগতে গোটেই হেণ্ডৰে মেখেলা চাদৰ এযোৰ ব্লু কালাৰত আছিলে সেইযোৰ চাইছেনে নাজানো যদি চোৱা নাই মই শেষৰ স্ক্ৰীণত দি দিম সেয়া আপোনালোকে চাই ল'ব পাৰিব হেণ্ডৰে কৰা ফুলৰ ডিজাইনৰ সৈতে মেখেলা চাদৰ এযোৰ দিছিলোঁ আৰু এই মেখেলাখনৰ ওপৰতো ফুল আছে এইটো যিটো নিমকি ডিজাইনৰ তলৰ য়েল্ল' কালাৰ দেখিছিলে এইটো কালাৰৰ এইটোৱে দিয়া হৈছে ধুনীয়াকৈ ওপৰতো ইয়াতে ওপৰত কেইটা লাইন দিয়া হৈছে সেইটো দেখিব আপোনালোকে ইয়াতে ওপৰত দিয়া হৈছে দুটা লাইন ট'টেলি গোটেই মেখেলাখনে ব্লেক কালাৰৰ পিচ কিনা হৈছে আপোনালোকে যিকোনো কালাৰ ইয়াতে কিনি পেলাই এম্ব্ৰইডাৰী কৰিব পাৰে ইউটিউবত চাৰ্চ কৰিলে আপোনালোকে পাবই যেনেকুৱা ষ্টাইলত বনাব ইচ্ছা চাদৰ মেখেলা তেনেকুৱাবোৰ পাই যাব আৰু এইটো কালেকশ্যন যিহেতু মোৰ তাত আছিলে সেইটো কাৰণে আজি আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ ছেকেণ্ডখন কিন্তু হাতে বোৱা হয় প্ৰথমখন দেখুওৱা হৈ গ'ল এতিয়া ছেকেণ্ডখন দেখুৱাম ছেকেণ্ডখন হৈছে এইখন পদ্মিনী সূতা দিঘ আৰু বাণি দুয়োটাই সো ইয়াৰ যিটো ফুল সেইটো হৈছে মগৰ ফুলৰ ইয়াতে ব্লেক আৰু ৰেড দুয়োটাই কালাৰ দিয়া হৈছে এইটো মগৰ ফুল ট'টেলি বেলেগ আৰু আগৰ মগৰ ফুলৰ যিবোৰ মেখেলা চাদৰ দিছোঁ সেইবোৰ আপোনালোকক মই ফুলৰ চানিকৈ শ্বেয়াৰ কৰিছোঁ যদি কোনোবাই চোৱা নাই সেয়া চাব পাৰিব ধুনীয়াকৈ দিয়াই আছে মোৰ প্লে'লিষ্টতো আছে আপোনালোকে যে চেক কৰিব পাৰে ফুলৰ চানিকি হওক বা এইবোৰ মেখেলা চাদৰ হওক মগৰ আজি অনলি লৈ আহিছোঁ মেখেলাৰ সো এইখন যিখন দেখি আছে মেখেলাখন তাৰ দিঘ আৰু বাণী হৈছে পদ্মিনী সূতা আৰু কালাৰটো পেৰট কালাৰ মাজে মাজে কেমেৰা কোৱালিটিৰ কাৰণে কালাৰ অলপ উলট পালট হ'ব পাৰে কিন্তু সমুখাসমুখিয়ে দিয়া হৈছে ইয়াৰ যিটো মগৰ ফুল বাকীবোৰ তেনেকৈ দিয়া হোৱা নাছিলে এই মগৰ ফুলৰ চানিকিটো লাগিলে আপোনালোকে জনাব মই আপোনালোকক ধুনীয়াকৈ দিবলৈ ট্ৰাই কৰিম আৰু ইয়াৰ পিছতে যিটো তলৰ মগৰ ফুল দেখিলে সেইটো ওপৰত দিয়া হৈছে কেইটামান লাইন ওৱান টু মানে ৰেড ব্লেক আৰু ৰেডটো অলপ ডিষ্টেঞ্চ ৰাখি ৰাখি দিয়া হৈছে সো এইখন মেখেলাখন এইটো কালাৰটো মেইন কালাৰ নহয় তলত যিটো কালাৰ দেখুৱাইছিলোঁ পেৰট কালাৰ সেইটোৱে মেইন কালাৰ হয় সো ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব অহাকালি পাব আপোনালোকে ফুলৰ চানিকি 3 বজাত সো চাবলৈ নাপাহৰিব যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়া আপোনালোকে যিমানবোৰ মোৰ ভিডিঅ'ছ আহি থাকে সকলোবোৰ দেখিব পাব আৰু শেষৰ স্ক্ৰীণত দি দিম যিহেতু মই কৈছিলোঁ ফাৰ্ষ্টতে সো ভিডিঅ'টো আজিলৈ এইখিনিয়ে টাটা বাই বাই